নমস্কাৰ বন্ধু বান্ধৱীসকল বিং এছপাৰেন্ট চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজি আমি এই ভিডিঅ'টোত ইণ্ডিয়ান পলিটি এণ্ড কনষ্টিটিউশ্যনৰ কেইটামান গুৰুত্বপূৰ্ণ প্ৰশ্নৰ ওপৰত আলোচনা কৰিম এই ভিডিঅ'টো আপোনালোকৰ আহিবলগীয়া পঞ্চায়ত হেল্থ আৰু DTE জুনিয়ৰ এছিষ্টেণ্ট এক্সামৰ বাবে যথেষ্ট গুৰুত্বপূৰ্ণ হ'ব গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব যেহেতু যোৱা 20 তাৰিখে সেপ্টেম্বৰৰ 20 তাৰিখে যে এছআই এক্সাম অনুষ্ঠিত হৈছিল সেয়া আধাতে কেনসেল হৈ গ'ল আৰু নিউজত দি থকা মতে 25 অক্টোবৰত পুনৰ এছআই এক্সাম অনুষ্ঠিত হ'ব কিন্তু এতিয়ালৈকে কোনো অফিচিয়েল নটিফিকেশ্যন অহা নাই সেয়েহে ক'ব নোৱাৰি চিয়ৰ নহয় তথাপিও আপোনালোকে নিজৰ প্ৰিপাৰেচনবোৰ ভালদৰে চলাই থাকক এবাৰ যেহেতু দেখিলে কোনো সিলেবাস ফলো নকৰিলে আউট অফ সিলেবাস তেওঁলোকে কোৱেশ্চনছ কাটি দিছে আসামিছৰ কোৱেশ্চনছ আহিছে আসামিজ গ্ৰামাৰ কোৱেশ্চনছ আহিছে যেটো নেকি আউট অফ সিলেবাস হয় তথাপিও সেই একেটা ষ্ট্ৰেটেজিতে আপোনালোকে নিজৰ প্ৰিপাৰেচনবোৰ চলাই থাকক লগতে আহিবলগীয়া অসম চৰকাৰৰ যিখিনি কম্পিটিটিভ এক্সামছ আছে পঞ্চায়ত হেল্থ আদিৰ দৰে এক্সামবোৰৰ বাবে আপোনালোকে প্ৰিপাৰেচনবোৰ চলাই নিয়ক ওকে যদি চেনেলটোলৈ প্ৰথমবাৰ আহিছে তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো দবাই দিব যাতে মই এই ভিডিঅ'সমূহ আপোনালোকে নিয়মীয়াকৈ পাই থাকে so let's start the video our first question number 1 bills of which of the following categories can be initiated only in Lok Sabha কেনে ধৰণৰ বিল কেৱল লোকসভাতহে অৱতাৰণা কৰিব পাৰে ইনিচিয়েট অনলি ইন লোক সভা শুদ্ধটো হ'ব কি শুদ্ধটো হ'ব মনি বিলখন কেৱল লোকসভাতে ইন্ট্ৰোডিউস কৰা হয় ওকে শুদ্ধটো হ'ব অপচন 3 মনি বিল can be introduced in Lok Sabha only if any question arises whether a bill is a money bill or not the decision of the speaker thereon is final যদি মনি বিলখনৰ সংক্ৰান্তত কিবা কোৱেশ্চনছ এৰাইজ হয় যে কিবা কোৱেশ্চন উত্থাপন হয় যে হেকন মনি বিল হয় না নহয় তেতিয়া লোকসভাৰ যেন স্পিকাৰ হ'ব সেই স্পিকাৰজনৰ সিদ্ধান্তটোৱে ফাইনাল ডিসিশনটো হ'ব হেতুৱে হ'ব ফাইনাল ডিসিশন ওকে তেৱে সিদ্ধান্ত কৰিব যে হেকন মনি বিল হয় নে নহয় আৰু এটো মনত ৰাখিব যে মনি বিলখন কেৱল লোকসভাতে উত্থাপন কৰা হয় Next is question number 2 which of these is not included as a fundamental right in the Indian Constitution তলৰ কোনটো ভাৰতীয় সংবিধানত as a fundamental rights include কৰা হোৱা নাই মৌলিক অধিকাৰ হিচাপে সন্নিবিষ্ট কৰা নাই চাৰিটা অপচন দিছে শুদ্ধটো কি হ'ব শুদ্ধটো হ'ব অপচন 4 right to equal wages for equal work ওকে সমান কামৰ বাবে সমান মজুৰি এটো হ'ল ফান্ডামেন্টাল ৰাইটছত ইনক্লুড কৰা নাই অপচন 4 টো হ'ব শুদ্ধটো যেটো নেকি fundamental rights নহয় বাকি right to freedom of speech right to equality before the law right to constitutional remedies এইকিটা fundamental rights হয় আমি কোন সাইলম the principle of equal pay for equal work has an important place in India it is read with article 39D of the Indian Constitution it is not a fundamental right article 39D এই equal pay for equal work or বিষয়ে উল্লেখ কৰা আছে next is question number 3 which of the following can a court issue for enforcement of fundamental rights মৌলিক অধিকাৰখিনি এনফোর্সমেন্ট কৰাৰ ক্ষেত্ৰত বলবৎ কৰাৰ ক্ষেত্ৰত কোৰ্টে কি ইস্যু কৰিব পাৰে কোৰ্টে ইস্যু কৰা বস্তুটো হ'ল এ ৰিট ওকে ৰিটস ইস্যু কৰে কোৰ্টে আজ্ঞালেখ যাক অসমীয়াত কোৱা হয় আজ্ঞালেখ অপচন 3 হ'ব কাৰেক্ট আনসাৰ কোৰ্টে আজ্ঞালেখ ইস্যু কৰে সুপ্ৰিম কোৰ্ট আন্ডাৰ আৰ্টিকল 32 অধীনত ৰিটস ইস্যু কৰিব পাৰে আৰু যিবোৰ হাই কোৰ্ট আছে High Court 226 article under writs issue kore okay the Supreme Court the highest in the country may issue writs under article 32 and the high courts the superior courts of the state may issue writs under article 226 okay pasta writs ase aru writs keta literary meaning eta khub beshi important writs keta hol habeas corpus mandamus certiorari prohibition quo warranto aru habeas corpus or jetu literary meaning to hol tar ortho to hol je you may have the body mandamus or ortho to hol je we command certiorari ortho to hol je to be certified prohibition or literary meaning hol stay order and quo warranto literary meaning hol by what warrants egita certiorari egita mane writs kita aru tar literary meaning egita bhaldore apnaloke mono rakhe lobo dog harle screenshot to mari lobo Next is question number 4 under the directive principle of state policy up to what age of the children they are expected to be provide free and compulsory education directive principle of state policy under kiman bosor boyholeke hikuk free and compulsory education prodan kora hoise RTE পৰা প্ৰায় কোৱেশ্চন খোদাৰ সম্ভাৱনাটো থাকে ওকে ইয়াৰ শুদ্ধটো কি হ'ব 14 বছৰ আপ টু 14 ইয়াৰ্ছ লৈকে শিশুক ফ্ৰী এণ্ড কম্পালসৰি এডুকেশ্যন প্ৰদান কৰা হৈছে 6 বছৰৰ পৰা 14 বছৰ বয়সলৈকে শিশুক ফ্ৰী এণ্ড কম্পালসৰি এডুকেশ্যন প্ৰদান কৰা হৈছে ইয়াৰ বিষয়ে অকমান চাই লম RTE বিষয় ৰাইট টু এডুকেশ্যন এক্ট RTE সমুকৈ কোৱা হয় সেইখন পাৰ্লিয়ামেন্টত ইণ্ডিয়ান পাৰ্লিয়ামেন্টত আগষ্ট 4 তাৰিখে 2009 চনৰ আগষ্ট 4 তাৰিখে ইণ্ডিয়ান পাৰ্লিয়ামেন্টত পাছ কৰা হৈছিল আৰু এই বিলখনৰ অধীনত
কোৱা হৈছিল যে 6 পৰা 14 বছৰ বয়সলৈকে যিখিনি শিশু আছে তেওঁলোকে ফ্ৰী এণ্ড কম্পালসৰি এডুকেশ্যন লাভ কৰিব পাৰিব আৰু এই বিষয়ে ভাৰতীয় সংবিধানত আৰ্টিকল 21(a) উল্লেখ কৰা আছে আৰু ভাৰতো 135খন কাণ্ট্ৰিৰ ভিতৰত এখন কাণ্ট্ৰি যিয়ে নেকি শিক্ষাটো এটা ফাণ্ডামেণ্টেল ৰাইট হিচাপে ঘোষণা কৰিছে আৰু এই ৰাইট টু এডুকেশ্যন এক্ট যিখন আছে এইখন ভাৰতত 2010 চনৰ 1 এপ্ৰিলৰ পৰা কাৰ্যকাৰী কৰা হৈছে ওকে 2010 চনৰ 1 এপ্ৰিল মনত ৰাখিব বিলখন পাছ কৰা হৈছিল 2009 চনৰ 4 আগষ্টত আৰু কাৰ্যকাৰী কৰা হৈছিল 2010 চনৰ 1 আগষ্টৰ পৰা ওকে আৰু আৰ্টিকল 21(a) ইয়াৰ বিষয়ে উল্লেখ কৰা আছে Next is question number 5. The term secular was added to the preamble of the Indian Constitution by secular word to ভাৰতীয় সংবিধানৰ প্ৰস্তাৱনাত কিমানতম সংবিধান সংশোধনীৰ অধীনত যোগ কৰা হৈছিল এটো এসা এক্সামত সুধি গৈছে preamble কিটা amendment কৰা হৈছিল বুলি সুধিছে শুদ্ধটো হ'ব অপচন 2 42nd Constitutional Amendment Act 42তম সংবিধান সংশোধনীৰ অধীনত preamble শব্দটো preambleটো amendment কৰা হৈছিল আৰু তাত secular and socialist word দুটা যোগ কৰা হৈছিল Okay, the words socialist and secular were added to the preamble in 1976 by the 42nd Constitutional Amendment Act. Okay, 1977 চনৰ যি 42তম সংবিধান সংশোধনী আছিল তাৰ অধীনত প্ৰস্তাৱনাত socialist আৰু secular এই শব্দ দুটা যোগ কৰা হৈছিল Next is question number 6. Civil equality implies civil equality কি বুজায় civil equality মানে ইয়াৰ উত্তৰটো হ'ব equality of opportunity সমতাৰ মানে সুবিধাৰ সমতা ওকে সুবিধাৰ সম অধিকাৰ অপচন 2 হ'ব শুদ্ধ উত্তৰ সিভিল ইকুৱেলিটি বুজায় যে সকলোৱে সুবিধাৰ বাবে সমান অধিকাৰ পাব লাগে অপচন 2 হ'ব কাৰেক্ট আনসাৰ equality of opportunity Next is question number 7 of the following words in the preamble of the Constitution of India which was not inserted through the 42nd Constitutional Amendment Act 1976 তলৰ word কেইটাৰ ভিতৰত কোনটো word প্ৰস্তাৱনাত 42তম সংবিধান সংশোধনীৰ অধীনত যোগ কৰা হোৱা নাছিল ইয়াৰ শুদ্ধটো কি হ'ব শুদ্ধটো হ'ব dignity was not included in the preamble by the 42nd Constitutional Amendment Act of 1976 আৰু যেটো আমাৰ preambleটো amendment কৰা হৈছিল ফাৰ্স্ট হি amendmentটো হৈছিল 42তম সংবিধান সংশোধন আৰু এটো মানে কৰা হৈছিল হে সংশোধনীটো কৰা হৈছিল কেতিয়া 1977 চনত 1976 ত এটো খুব বেছি ইম্পৰ্টেন্ট এমেন্ডমেন্ট আৰু তাৰ চনটো মনত ৰাখিব Next is question number 8 Indian Parliament can rename or redefine the boundary of a state by এখন ষ্টেটৰ তাক ৰিনেম কৰা নতুনকৈ নামকৰণ কৰা বা বাউন্ডাৰী ৰিডিফাইন কৰাৰ ক্ষেত্ৰত ইণ্ডিয়ান পাৰ্লিয়ামেন্টত কিমানটা মেজৰিটিৰ প্ৰয়োজন হয় ইয়াৰ শুদ্ধটো হ'ব এ সিম্পল মেজৰিটি নে এবসলিউট মেজৰিটি নে 2/3 of majority or শুদ্ধটো হ'ব simple majority প্ৰয়োজন হয় Indian Parliament can't rename or redefine the boundary of a state by a simple majority option 1 হ'ব শুদ্ধ উত্তৰ ওকে এই গোটেই সমূহৰ বিষয়ে যিখন এখন ষ্টেটৰ বাউন্ডাৰী ৰিনেম কৰা বা এৰিয়া বা বাউন্ডাৰী বা এল্টাৰেশন গোটেইখিনি ক্ষেত্ৰত Article 3 এই গোটেইখিনি বিষয় উল্লেখ কৰা আছে Article 3 of the Indian Constitution deals with the formation of new state নতুনকৈ এখন state গঠন কৰা বা alteration of areas boundaries and name যদি বাউন্ডাৰী হালসলনি কৰা বা তাৰ এৰিয়া হালসলনি কৰা বা নতুনকৈ নামকৰণ কৰাৰ ক্ষেত্ৰত এই সকলোবোৰৰ কথা Article 3 উল্লেখ কৰা আছে আমাৰ কনস্টিটিউচনৰ ওকে Next is question number 9 which is the source of political power in India ভাৰতৰ যি পলিটিক্যাল পাৱাৰ আছে ৰাজনৈতিক ক্ষমতাৰ মূল উৎসটো কি what is the main source ইয়াৰ শুদ্ধটো হ'ব we the people are the main source of political power in India option 4 হ'ব correct answer Next is question number 10 which one of the following is a political right তলৰ কোনটো এটা political right হয় শুদ্ধটো হ'ব option 2 right to contest election খেলাৰ যেটো অধিকাৰ আছে হেতু হ'ল এটা ৰাজনৈতিক অধিকাৰ option 2 is the correct answer Next is question number 11 which of the following is not mentioned in the preamble to the Constitution of India ভাৰতৰ সংবিধানৰ প্ৰস্তাৱনাত তলৰ কোনটো উল্লেখ নাই justice fraternity adult franchise না equality আৰু শুদ্ধটো হ'ব adult franchise ভাৰতৰ সংবিধানৰ প্ৰস্তাৱনাত উল্লেখ কৰা নাই ওকে কি আছে উল্লেখ হেতু হ'ল justice liberty equality and fraternity justice of social economic and political liberty of thought expression belief faith and worship equality of status and of opportunity and fraternity assuring the dignity of the individual and the unity and integrity of the nation justice liberty
equality and fraternity এইটা preamble mention কৰা আছে next is question number 12 the right to vote in elections is a parliament to a parliament is a okay vote প্ৰদান কৰা ইলেকশনত vote প্ৰদান কৰা যেটো ক্ষমতা আছে এটো কি হয় right to vote in elections to a parliament is a কি হেতু হ'ব constitutional right okay right to vote in election to a parliament is a constitutional right এটো সাংবিধানিক অধিকাৰ okay vote প্ৰদান কৰা যেটো অধিকাৰ আছে হেতু হল সাংবিধানিক অধিকাৰ option 2 is the correct answer আৰু ইয়াৰ বিষয়ে right to vote in a is a constitutional right and article 326 of the constitution give this right and this is not a fundamental right okay article 326 ত right to vote a constitutional right to বিষয়ে উল্লেখ কৰা আছে আৰু এটো part 15 ত উল্লেখ আছে okay article number 2 হল 326 আৰু part 2 হল part 15 okay আৰু মনত ৰাখিব right to vote is a constitutional right not a fundamental right next is question number 13 the fundamental rights in our constitution are inspired by the constitution of আমাৰ সংবিধানৰ যিখিনি মৌলিক অধিকাৰ আছে সেইখিনি কোৰপা ইনস্পায়াৰ্ড কৰা হৈছে বা কোৰপা বৰো কৰা হৈছে বুলি খুদিব পাৰে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ইউনাইটেড ষ্টেট অফ আমেৰিকা আমেৰিকাৰ পৰা আমাৰ যিখিনি মৌলিক অধিকাৰ আছে সংবিধানৰ সেইখিনি বৰো কৰা হৈছে তাৰ যেটো সিস্টেম হেতু ইনস্পায়াৰ্ড কৰা হৈছে আমেৰিকাৰ পৰা USA ৰ পৰা অপচন এ হ'ব শুদ্ধ উত্তৰ 1 হ'ব শুদ্ধ উত্তৰ ওকে কেটা ফান্ডামেন্টাল ৰাইটস আছে total fundamental rights আছে ছটা মৌলিক অধিকাৰ আছে আৰু কোন আৰু সেই মৌলিক অধিকাৰ কেটা part 3 ত উল্লেখ কৰা আছে ওকে which was included in part 3 আৰু আৰ্টিকেল কিমানৰ পৰা কিমানলৈকে আছে ফান্ডামেন্টাল ৰাইটস কেটা আৰ্টিকেল কিমানৰ পৰা কিমানলৈকে আছে যদি খুদে তেতিয়া হ'ব আৰ্টিকেল 12 ৰ পৰা আৰ্টিকেল 35 লৈকে উল্লেখ আছে আৰু এই ফান্ডামেন্টাল ৰাইটস খিনি এপ্লাইড কৰা হয় প্ৰতিজন সিটিজেনছৰ ওপৰতে irrespective of race place of birth religion caste or gender okay জন্মৰ ঠাই জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে সকলোৰে ওপৰতে এই ফান্ডামেন্টাল ৰাইটস খিনি এপ্লাই কৰা হয় আৰু এই ফান্ডামেন্টাল ৰাইটস কিটা আমি চাইলওঁ প্ৰথমটো হল ৰাইটস টু ইকুৱেলিটি সমতাৰ অধিকাৰ আৰ্টিকেল 14 টু 18 লৈকে ইয়াত উল্লেখ আছে ৰাইট টু ফ্ৰীডম স্বাধীনতাৰ অধিকাৰ আৰ্টিকেল 19 ৰ পৰা 22 লৈকে উল্লেখ আছে ৰাইট এগেইন এক্সপ্লইটেশন শোষণৰ বিৰুদ্ধে অধিকাৰ আৰ্টিকেল 23 পৰা 24 লৈকে উল্লেখ আছে ৰাইট টু ফ্ৰীডম অফ ৰিলিজন ধৰ্মীয় অধিকাৰ আৰ্টিকেল 25 ৰ পৰা 28 লৈকে উল্লেখ আছে কালচাৰেল এণ্ড এডুকেশ্যনেল ৰাইট ওকে সংস্কৃতি আৰু শিক্ষাৰ অধিকাৰ হেতু আছে আৰ্টিকেল 29 ৰ পৰা 30 লৈকে আৰু ৰাইট টু কনষ্টিটিউচনেল ৰেমিডিজ এটো উল্লেখ আছে আৰ্টিকেল 32 ৰ পৰা 35 লৈকে therefore right to constitutional remedies is also called the heart and soul of the Indian constitution by B.R. Ambedkar এটো প্ৰায় হৰি থাকে যে কোনটো ৰাইটছক heart and soul of the Indian constitution বুলি কোৱা হয় হেতু হ'ব right to constitutional remedies এটুক heart and soul of the Indian constitution বুলি কোৱা হৈছে by B.R. Ambedkar next is question number 14 directive principles in our constitution are আমাৰ সংবিধানৰ যিখিনি directive principles আছে সেইখিনি কিনেকুৱা হয় সেইখিনি হয় non enforceable in the courts of law হেকে কোনো কোৰ্টে ইয়াক এনফোর্স কৰিব নোৱাৰে directive principles খিনি সেইখিনি হল non enforceable okay option 4 হ'ব শুদ্ধ উত্তৰ non enforceable in the courts of law আৰু directive principles খিনি কি হল directive principles of the state policy are guidelines to the central and state government of India to be kept in mind while framing laws and policies okay these provisions contains in part 4 of the Indian constitution from article 36 to 51 and therefore these are not enforceable by any court of law and DPSP was borrowed from Irish constitution জিগান সংবিধানত part 4 ত directive principle of state policy বিষয়ে উল্লেখ কৰা আছে আৰু প্ৰায় এটা প্ৰশ্ন খুবেই খুদি থাকে যে DPSP কিমান আৰ্টিকেলৰ পৰা কিমান আৰ্টিকেল লৈকে আছে হেতু হ'ব আৰ্টিকেল 36 ৰ পৰা 51 লৈকে আছে আৰু এই DPSP directive principle of state policy কোৰ পৰা ধাৰ কৰা হৈছে বুলি যদি খুদে তেতিয়া হ'ব আইৰিছ কনষ্টিটিউচনৰ পৰা ইয়াক ধাৰ কৰা হৈছে next is question number 15 right to property was removed from the list of fundamental rights during the rule of right to property মানে সম্পত্তিৰ অধিকাৰটো প্ৰথমতে ফান্ডামেন্টাল ৰাইটছত ইনক্লুড কৰা আছিল কিন্তু বৰ্তমান ৰিমুভ কৰি দিয়া হল আৰু সেই ৰিমুভেশনটো কাৰ শাসনৰ দিনত কৰা হৈছিল হেতু শাসন কৰা আছিল Morarji Desai Government during the rule of Morarji Desai Government right to property was removed from the list of fundamental rights during the rule of Morarji Desai Government okay Morarji Desai শাসনৰ দিনত মৌলিক অধিকাৰৰ পৰা right to property যেটো অধিকাৰ আছিল হেতু অতৰাই দিয়া হৈছিল okay প্ৰথম অৱস্থাত the constitution originally provided for the right to property under article 19 and 31 প্ৰথম অৱস্থাত ভাৰতীয় সংবিধানত যি
প্ৰপাৰ্টিৰ অধিকাৰ আছিলে সেইটো মানে সম্পত্তিৰ অধিকাৰ সেইটো আৰ্টিকল 19 আৰু 31 উল্লেখ কৰা আছিলে কিন্তু যেতিয়া 44তম সংবিধান সংশোধন হৈছিলে 1978 ওকে যেতিয়া 44তম সংবিধান সংশোধন হৈছিলে 1978 তেতিয়া এই ৰাইট টু প্ৰপাৰ্টিক ফান্ডামেন্টাল ৰাইটছৰ পৰা ৰিমুভ কৰি দিয়া হ'ল বা ডিলিট কৰি দিয়া হ'ল আৰু তাৰ পিছত এইটোক এটা লিগেল ৰাইট বনাই দিয়া হ'ল ওকে দিস ওয়াজ মেড এজ এন লিগেল ৰাইট আৰু সেই লিগেল ৰাইটটো কোড ইনক্লুড কৰা হ'ল হেতু ইনক্লুড কৰা হ'ল আৰ্টিকল 308 ওকে মনত ৰাখিব প্ৰথম অৱস্থাতে এটো এটা ফান্ডামেন্টাল ৰাইটছ আছিল কিন্তু 44তম সংবিধান সংশোধনীয়ে এই ৰাইটছটো ৰিমুভ কৰি দিলে in 1978 but later it was included it was made an ordinary legal right আৰু ইয়াক ইনক্লুড কৰা হ'ল কিমান 308 ওকে আৰ্টিকল 308 এটো এনেকৈ হৰিব পাৰে কিমান নম্বৰ আৰ্টিকলত ৰাইট টু প্ৰপাৰ্টিটো ইনক্লুড কৰা আছে হেতু হ'ব 300A আৰু ৰাইট টু প্ৰপাৰ্টি এটো বৰ্তমান এটা লিগেল ৰাইট Next question number 16 how does the Constitution of India describe India as okay ভাৰতৰ সংবিধানে ভাৰতক কি বুলি ডেসক্ৰাইব কৰে কি বুলি বৰ্ণনা কৰিছে শুদ্ধটো কি হ'ব শুদ্ধটো হ'ব a union of states okay union of states option 2 হ'ব শুদ্ধতৰ a2 SLPRB আন্ডাৰ যি ফাইনাল ট্ৰিবিউনেলছৰ এক্সাম হৈছিল 2019 চনত তাত সুধিছিল কিন্তু এবাৰ এসা এক্সামত কি হ'ল নাজানো অকন টোটালি সিলেবাস ফলো নকৰি নখুদিলে কিন্তু নকৰিলে টোটালি কিন্তু যেতিয়া SLPRB গ্ৰেজুৱেট লেভেলৰ এক্সাম হৈছিল ধুনিয়া সিলেবাস ফলো কৰিছে ধুনিয়া কোৱেশ্চন সুধিছে ওকে জবৰ এটো এক্সাম সুধিছিল কিন্তু এক্সামত এটো কোৱেশ্চন সুধিছিল কিন্তু এবাৰ তেনেকুৱা ধৰণৰ কোনো মানে সিলেবাসে ফলো নহল ওকে নেক্সট আছে কোৱেশ্চন নম্বৰ 17 the system of judicial review originates in যেটো জুডিশিয়াল ৰিভিউ সিস্টেম আছিল আমাৰ ইন্ডিয়ান কনস্টিটিউশনত হেতু কোৰ পৰা বৰো কৰা হৈছে বা কোৰ পৰা অৰিজিনেট হৈছে হেতু অৰিজিনেট হৈছে USA ৰ পৰা আমেৰিকাৰ পৰা ফান্ডামেন্টাল ৰাইটস আৰু জুডিশিয়াল ৰিভিউ এই দুইটা সিস্টেম বৰো কৰা হৈছে আমেৰিকাৰ সংবিধানৰ পৰা অপচন 4 হ'ব কারেক্ট আনসার নেক্সট আছে কোৱেশ্চন নম্বৰ 18 from the constitution of which country the provisions of federation was borrowed while framing the constitution of India যেতিয়া আমাৰ ভাৰতীয় সংবিধানখন প্ৰস্তুত কৰা হৈছিল তেতিয়া তাৰ যেটো যুক্তৰাষ্ট্ৰৰ সিস্টেম আছে প্ৰভিজনস আছে সেই প্ৰভিজনটো কোনখন কনস্টিটিউশনৰ পৰা বড়ো কৰা হৈছিল ধাৰ কৰা হৈছিল ইয়াৰ শুদ্ধটো হ'ব কি শুদ্ধটো হ'ব কানাডা কনস্টিটিউশনৰ পৰা যেটো প্ৰভিজন আছে ফেডাৰেশন সিস্টেমৰ যেটো প্ৰভিজন মানে যুক্তৰাষ্ট্ৰৰ যেটো প্ৰভিজন আছে হেতু বড়ো কৰা হৈছিল অপচন 3 হ'ব শুদ্ধটো কোৰ পৰা কি ধাৰ কৰা হৈছিল এই গুটেখিনি আপোনালোকে ভালদৰে চাই যাব খুব বেছি ইম্পৰ্টেন্ট হয় যেটি এটা কোৱেশ্চন সুধি দিব পাৰে Next is question number 19 who was the chairman of the drafting committee of the Indian Constitution ভাৰতীয় সংবিধানখনৰ drafting committee chairman কোন আছিল হেজন হল B.R. আম্বেদকাৰ খুব কমন প্ৰশ্ন এটা সকলোৱে জানে চাগে B.R. আম্বেদকাৰ হল chairman of the drafting committee of the Indian Constitution Next is question number 20 and the last question of the video which of the following countries has introduced direct democracy কোনখন দেশত ডাইৰেক্ট ডেমক্ৰেসি ইন্ট্ৰোডিউস কৰা হৈছে ইয়াৰ শুদ্ধটো কি হ'ব শুদ্ধটো হ'ব সুইজাৰল্যান্ডত ডাইৰেক্ট ডেমক্ৰেসি সিস্টেমটো ইন্ট্ৰোডিউস কৰা হৈছে অপচন 4 হ'ব কারেক্ট আনসার ওকে আৰু ভিডিওটো ইমানতে সামৰিছো যদি আপোনালোকে ভিডিওটো চাই ভাল পাইছে বা উপকৃত হৈছে বুলি ভাবিছে তেনে ভিডিওটো এটা লাইক কৰি দিব আৰু বন্ধু-বান্ধৱীৰ মাজত ভিডিওটো শেয়াৰ কৰি দিব পৰৱৰ্তী পৰ্যায়ত আমি ইয়াৰ পিছৰ পাঠসমূহ দিবলৈ চেষ্টা কৰিম এনে ধৰণৰ কোৱেশ্চনবোৰ আপোনালোকৰ আহিবলগীয়া পঞ্চায়ত হেলথ আৰু DTE জুনিয়ৰ ষ্টেণ্ড আদি এক্সামৰ বাবে আৰু ইৰিগেশ্যনৰ জুনিয়ৰ ষ্টেণ্ড আদি ধৰণৰ এক্সামৰ বাবে খুবেই গুৰুত্বপূৰ্ণ হ'ব এনে ধৰণৰ কোৱেশ্চনবোৰ খুদি থাকে কিন্তু এসআই কথা মই বৰ্তমান ক'ব নোৱাৰিম যেটো সিলেবাস ফলো নকৰি জিটি কোৱেশ্চন দিছে কি আহিব হেতু ধৰিব পৰা নাই ওকে তথাপিও আপোনালোকে সেই একেটা পেপাৰৰ লেভেল বা একেটা ষ্ট্ৰেটেজিতে আপোনালোকে প্ৰিপাৰেচন চলাই থাকক আৰু ভিডিওটো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ